नमस्कार प्रिय दर्शक स्वागत जानाइछो डिजि आसाम लाइफर परा पुनर एटा नतुन रेसिपी आशा करूँ आपनालोके रेसिपीटो आदरी लब आरो भाल पाले एटी लाइक कमेंट आरो शेयर करिबो आरो जि हकले सबस्क्राइब करा नाय सबस्क्राइब करिबो तेतिया हले आहकसुन आरम्भ करू। प्रिय दर्शक भात पिठा बनाबर कारणे पानी गरम करि लुवा होइसे केराही एया आरोई चाउलर पिठागुड़ी अलपमान निमक सेटुवा होइसे पिठागुड़ीखिनि निमकत हानि लुवा होइसे पानी दिया होइसे अलप अलप करि पानी जोखमते दिब लागिब बेसि होले दिगदार हब ए कारणे पानी अलप अलप करि दिया होइसे। ভাদ মাহত ভাত পিঠা খোৱা হয় যি সকল ভাদ মাহত জন্ম হয় সেই সকলক ভাত পিঠা খোৱা হয়। এয়া পানী দি সানি থকা হৈছে পিঠাখিনি আটাৰ দৰে আটা মঠাৰ দৰে কৰি ল'ব লাগিব। লাড়ু বনাই লোৱা হৈছে দুটা লাড়ু বনাই লোৱা হৈছে ভাত পিঠা বনোৱা চালনি ইয়াৰ ফুটাবিলাক ডাঙৰ চাইজৰ লাড়ুটো চালনীখনত ঘঁহি দিয়া হৈছে এই ফুটাবিলাকৰ মাজেদিয়ে পিঠা সৰকি যাব উতলি থকা পানীত পৰিবগৈ এনেদৰে ঘঁহিব লাগিব যাতে পিঠাখিনি চালনীত লাগি নাথাকে। এয়া পিঠা ওপৰলৈ উঠি আহিছে এই ভাত পিঠা বনাবলৈ একেবাৰে উজু হয় ইয়াত বেছি বস্তুৰো প্ৰয়োজন নাই পিঠাগুড়ি আৰু নিমখ হলেই পিঠা হয়। পিঠাখিনি অলপ সিজিবলৈ দিয়া হৈছে এয়া লক্ষ্য কৰিছেনে পিঠাখিনি ওপৰলৈ উঠি আহিছে এইখিনি কাঢ়ি থ'ব লাগিব যিসকলে ভাত পিঠা বনাব নাজানে তেওঁলোকে এই ভিডিঅ'টি চাই কিবা এটা শিকিব পাৰিব বুলি আশা ৰাখিলোঁ। পিঠাখিনি কাঢ়ি লৈ ডাবৰটোত ৰাখি থোৱা হৈছে ঠাণ্ডা হ'বৰ কাৰণে
पुनर लारू एटा चालनीखनत घहि दिया हैछे। एया भात पिठा रेडी हो गल। मैं सजा ललो। आपनालोके भिडिओटी केनेकुवा पाले कमेन्टत जनाबो। आरु आजिलो इमानते एरिसु। पुनर लग पाम नतुन एटी भिडिओरे। भिडिओटी हेखोलेके सोवार बाबे बहुत बहुत धन्यवाद।